এই যে মানুহবিলাকে দিছে মানুহৰ হিচাপ জীৱনা চিয়ৰ বাকৰ ফুৰ্তিতে কিৰি দি পাৰিছে এইবিলাক যে দেখিছে এইবিলাক কোনো মন্ত্ৰীয়ে মেলা বা ৰাজনৈতিক নেতা সমান ইয়াত জুবিন গাৰ্গ এই যে মানুহবিলাক দেখিছে মানুহৰ উৎসাহ উদ্দীপনা চিঞৰ বাখৰ ফূৰ্তিতে কিৰিলি পাৰিছে এইবিলাক যে দেখিছে এইবিলাক কোনো মন্ত্ৰীয়ে মেলা বা ৰাজনৈতিক নেতা সভা নহয় ইয়াত জুবিন গাৰ্গ চিফ জুবিন গাৰ্গ যিবিলাকে জুবিন গাৰ্গক ভাল পায় সকলো মানুহ উঠি পৰি আহিছে বতাহ বৰ্তা নেউজ বোকা গছকি একাধুনিকে বোকা গছকি সকলোৱে চাব আহিছে ভিডিঅ'টো আগলৈকে চাই থাকক আকৌ ভিডিঅ' দেখাবৰ কাৰণে যত্ন কৰি আছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু লগতে বেল বটনটো টিপি দিবলৈ নাপাহৰিব